এয়া ৰাতিপুৱা 8টা বাজিছে, সবে মিলি মাছ ধৰাত লাগিছে, সবে মিলি মাছ ধৰিবলৈ লৈছে। ঘৰৰে পুখুৰীত মাছটো ধৰা হ'ল, ডাঙৰ পায় নে সৰু পায় এতিয়া চাব লাগিব, কিনো পায় চাওচোন বলক। মাছ ধৰা কেনেকুৱা, আগতে ধৰিছিলে নে? মাছ ধৰিছিলোঁ, সাঁতুৰি সাঁতুৰি ধৰোঁ, এতিয়া আজিকালি আৰু নোহোৱা হৈছে। ধুনীয়া মাছ, ডাঙৰে হৈছে ন? যিখিনি আছিলে সেইখিনি ফ্ৰাইও কৰা হ'ল, আৰু এইখিনি অকণমান ডাঙৰ চাইজৰ মাছখিনি বিলাহী দি বনোৱা হ'ল। আৰু কেনে পালে আপোনালোকে জনাব কমেণ্ট কৰি।